চ্যানেল আজির ভিডিওটো আরম্ভ কৰো ভিডিওটো স্কিপ নকৰা কৈ সম্পূৰ্ণ কৈ চাই থাকিব আরম্ভ গাইস এতি আপোনালোকক সুজিৰ ৰেচিপি দেখোম সুজিৰ হালুয়া কি কি লাগে বলক চাও ভিডিওটো চাই থাকিব আজি আমি সুজিৰ হালুয়াৰ এটা ৰেচিপি দেখোম হেতু কি কি লাগিব সুজি চেনি আৰু বনা লাগিব আমাৰ সুজি চেনি আৰু কাজু অকমান নিমখ কিসমিস আৰু ইলাচি আৰু অকমান মই ঘি দি সুজিখিনি ভাজি লম প্ৰথমতে এতিয়া আমি সুজিটো প্ৰথমে ভাজি লম আমি এতিয়া সুজিখিনি ভালকৈ ভাজি লব লাগিব প্ৰথমতে এতিয়া আমি ইয়াতে চেনি চেনিখিনি দি দিছোঁ পৰিমাণ ধৰণে যিখিনি প্ৰয়োজন সেইখিনি দিয়া হ'ল এতিয়া যিটো এতিয়া এইটো ভাজি থাকিম যেতিয়া মানে কালাৰ আহিব এটা ৰঙচুৱা কালাৰ আহিব তেতিয়া ইয়াতে পানী অকণমান দি দিম যেতিয়া ৰঙচুৱা হ'ব তেতিয়া পানী দিবলৈ এইটো ভালকৈ নাভাজিলে কেঁচা কেঁচা এটা মানে গোন থাকি যায়তো সেইটো কাৰণে ভালকৈ ভাজিব লাগে গাইজ চাওক এইটো ৰঙা হৈ আহিছে এতিয়া গাখীৰেও দিলে দিব পাৰে আৰু পানী দিলেও দিব পাৰে মই গাখীৰ পানী দুয়োটাই মিলাই দিম হালোৱাটোত এতিয়া হৈ আহিছে চাওক মই তাতে পানী গাখীৰ দি দিলোঁ এতিয়া যিবোৰ ৰাখিছিলোঁ কাজু সেইবোৰ দি দিব কিচমিচটো পিছত দিম অকণমান চাওক কিচমিচ ৰেডি হৈ গ'ল হাই হাই আজি আমাৰ এই বাৰ্থডে হেপি বাৰ্থডে পাখিৰ ভিডিঅ'টো চাই থাকিব Happy birthday, happy birthday.